নমস্কাৰ, গোভা ৰাজ্যৰ পৰা আপোনালোকক ভিডিঅ'টো স্বাগতম জনাইছোঁ। পিছফালে আহি আছে আমাৰ পৰিয়াল আৰু গৈ আছোঁ আমি এতিয়া পথাৰলৈ। পথাৰত কি খেতি কৰিছে? সৰিয়হ সৰিয়হ খেতি কৰিছে। আৰু ইয়াত কি কি লৈছে? ইয়াত জলফাই জলফাই আৰু এইবিলাক পাচলি চাচলি লৈছে, পানী লৈ লৈছে। এতিয়া আমি গৈ আছোঁ, পানী বটল লৈ লৈছে। আৰু গাঁওখন চাওক, ভাল লাগিছে গাঁওখন দেখা পাই। চাওক চাৰিওফালে তামোল পাণ ধুনীয়াকৈ লগাইছে, এইবিলাক পাচলি গুটি নিজে লৈ আছে। চাওক গাঁওখন অলপ দেখুৱাই দিছোঁ, ধুনীয়া লাগিছে গাঁওখন চাওক। লগতে পাহাৰখন লাগি আছে, এই পাহাৰখন পিছফালে লাগি আছে ঘৰৰ পিছফালে। দেখিছে এই পিছফালে পাহাৰখন লাগি আছে আৰু এইফালে গোভা ৰাজ্যৰ এইফালে পুখুৰী চুখুৰী আছে আৰু বিল চিল আছে এইফালে। এইফালে এই ইয়াত বিল আছে, এই তাত বিল আছে, মজা লাগিছে। পঠাইছোঁ আকৌ কোনখন পাণ এইফালে চাওক, খোজকাঢ়িব লাগিব। মাৰ ৰ'দ হ'বলৈ তাত ঘৰ আছেগৈ নাই? মাৰো ঘৰ আছেগৈ নাই? নাই। পাহাৰৰ দাঁতিত, পাহাৰতে আছে আৰু গাঁওখন। এইছে এইখন পাহাৰখন দেখিছে, কল অমিতা চমিতা চব লাগি আছে। আৰু এইফালে দেখিছোঁ চাওক, এইফালে দেখিছে এইফালে সেইখন পাহাৰ। চাওক এইখন সীতা জখলা, এইফালে আছে সীতা জখলা। আৰু সেইখন কি বিল বুলি কয়, চাৰণ বিল নে কি বুলি কয় বোলে, এইখন হৰণ বিল, অৰম বিল। এইখন দেখিছে অৰম বিল। আৰু আমি যোৱাকালি আহোঁতে তাত পৰিভ্ৰমী চৰাই পৰি আছিলে, এতিয়াও পৰি আছে, উৰি আছে, মই দেখা পাইছোঁ। পৰিভ্ৰমী চৰাই ইয়াত বহুত পৰি থাকে, সেইখিনিত পৰি আছে চাওক, সেইখিনিত। পৰিৱেশটো আপোনালোকক কেনেকুৱা লাগিছে চাওক? এয়া হ'ল আমাৰ তিৱাসকলৰ গোভা ৰাজ্যৰ পৰিৱেশ। পিছফালেতো দেখা পাইছে ৰাস্তাটো কি ধুনীয়া। আগফালে চাওক, এইফালে ছাতি লৈ লৈ গৈ আছে আমাৰ পিংকিহঁতে ধুনীয়াকৈ। আৰু এইফালে আহি আছে এখন ট্ৰাক, পিছফালে আছে মানে এই শিলৰ কুৱেৰী আছে, তাত শিল ভাঙি থাকে আৰু শিল ভাঙি ভাঙি ইয়াত গাড়ীত লৈ আহে। এইফালে শিলগুটি আনে আৰু এইফালে ভাঙি পেলাই লৈ যায়। আৰু দেখিছে গাড়ীখন গৈ আছে এতিয়া, ছাতি উৰাই দিছে। চাওক না পৰিৱেশটো, চাই আপোনালোকৰ নিশ্চয় ভাল লাগিছে। দেখিছে সেইফালে পাহাৰ, এই মাজতে আছে আমাৰ এইখন গোভা ৰাজ্য। চাওক মাছ আছে, ইয়াতে কণকুনীয়া কণকুনীয়া মাছ ধেৰ আছে। এয়া চাওক, এই অকণ অকণ মাছ, এই অকণ অকণ মাছ চাওক। পুখুৰীতে বহুত ডাঙৰ ডাঙৰ মাছ আছে নেকি? ন ৰাস্তা বেয়া, এইফালে ট্ৰেক্টৰ নামি নামি আহে, পূৰা ঘোলা হৈ গৈছে, বোকা হৈ গৈছে। চাওক এইটো বগলী এটা পৰি আছে, এইখিনিতে বৰালি মাছ আছে, থাকিবই বৰালি মাছ। ইয়াৰ পৰা জিতুলৰ মাটি, সেই তালৈকে নেকি ট্ৰেক্টৰ থকালৈকে, পাৱাৰ টিলাৰ থকালৈকে। এইফালে বেলেগৰ মাটি আছে বোলে, আৰু সেইটো কি ঘৰ বনাই থৈছে, এইটো পানীৰ মাজত পুখুৰীটো, কা পুখুৰীটো, এইটো তহঁতৰ মাছ বহুত পাবচোন নহ'লে। যে পিছফালে এখন ট্ৰেক্টৰ হাল বাই আছে আৰু এইফালে আছে আমাৰ জিতুলে। আৰু মানে খুব ভাল লাগিছে পৰিৱেশটো, ৰবি শস্য কৰিবলৈ কাৰণে খুব ধুনীয়া মাটি আছে। আমাৰ নিচিনা নহয়, খেতি কৰাৰ পাছত আমাৰ মাটিটো মানে আঠা হৈ থাকে। আঠা মানে কি হ'ল, পানী জীপ থাকে আৰু ইয়াতে মানে পূৰা শুকান মাটিটো। এইখিনি পূৰা এনেকা হাল বাইছে, এইটো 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 এনেকা, এইখিনি চব জিতুলৰ হয়। আৰু ইয়াতে সৰিয়হ পেলাব, এই সিফালেও মাটি আছে, সিফালে সৰিয়হ পেলাব, কিন্তু সেইফালে ডাঙৰ ট্ৰেক্টৰৰ লগত হাল বাব বোলে। সেইটো চাওঁ না, এইটো এলেকা গোটেই সৰিয়হ পেলোৱা, চাওঁ ইয়ালৈকে গোটেই সৰিয়হ পেলাব। সেইফালে কলগছৰ বাগান আছে, তামোল গছৰ বাগান আছে আৰু জেগাই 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 গোটেই সৰিয়হ। চাওক আপোনালোকে দেখাইছে, মজা লাগিছে। আমি সদায় জাতি মাটি ভেটি কথা কৈ আহিছোঁ, কিন্তু মোৰ এটা অনুমান হয়, আমি প্ৰথমতে জাতি বচাবলৈ হ'লে আমি ভেটি অৰ্থাৎ এনেকুৱা ধৰণৰ খেতি পথাৰবোৰ আমি বচাই ৰাখিব লাগিব। যদি আমাৰ হাতত এনেধৰণৰ খেতি আৰু পথাৰবোৰ নাথাকে,
তেতিয়াহ'লে আমি জাতি বচাব নোৱাৰোঁ। কিয়নো মই এইটোৱে ভাবোঁ, জাতি মাটি ভেটি। প্ৰথমত মই ভাবোঁ ভেটি লাগিব, তাতে ভেটি থাকিলে আমি জাতি গঠন প্ৰক্ৰিয়াটো আমি আগবঢ়াই লৈ যাব পাৰিম। কি পেলাই আছ জিতুল? মূলা মূলা। আৰু এইফালে ভণ্টি কি পেলাই আছ? ফেচবিন। আজি পেলাই হ'ব গনে? আজিহে আজি ইয়াৰ জিতুলৰ ওচৰত আহিছোঁ মই। এই আমাৰ জিতুল আছে, জিতুলে এতিয়া হেৰি পেলাই আছে, মূলা পেলাই আছে, মূলা গুটি। জিতুলক মই এটা কথা সুধিম, যিহেতু তুমি আমাৰ তিৱা গীতৰ লগত জড়িত হৈ আছে ন, তিৱা গীতৰ লগত জড়িত হৈ থকা পাছতো খেতি বাতি মানে কৰি গৈছা, কেনেধৰণৰ মানে ক'ৰ পৰা মানে অনুপ্ৰেৰণা পাইছা যে তুমি এতিয়া ক'বলৈ গ'লে আজি প্ৰজন্মই খেতি বাতিৰ প্ৰতি আগ্ৰহী নোহোৱা হৈছে, হয়নে নহয়? কিন্তু তোমাৰ নিচিনা ব্যক্তি মানে এইফালে গানৰ লগতো জড়িত হৈ আছে, সমাজখনৰ লগতো বিভিন্ন কাৰ্যত জড়িত হৈ আছে, প্লাছ এইফালে খেতি বাতিও ইমান ধুনীয়াকৈ কৰি আছে। এইফালে দেখিছে আপোনালোকে 6 বিঘামান হ'ব ইয়াতে সৰিয়হ লাই মূলা এইবিলাক পেলাব আৰু, কি ক'বা এতিয়া তুমি? কি ক'ম এতিয়া, আজু ককাৰ পৰা দিনৰ পৰা আমি দেখি আহিছোঁ, মানে ককা দিনৰ পৰাই দেখি আহিছোঁ আমি প্ৰায় খেতিৰ লগতে জড়িত। ধান, তাৰপাছত ধান হোৱাৰ, ধান পকাৰ লগে লগে আকৌ সৰিয়হ পেলাই মূলা চোলাবিলাক পেলাই, গতিকে আমি সেইটো ধৰি ৰাখিছোঁ। আমি নিজে খাবৰ কাৰণে, বিক্ৰীৰ কাৰণে নহয় বাৰু, নিজে নিজে খাবৰ কাৰণে আমি নিজে কৰি লওঁ আৰু। এতিয়া যোৱা বছৰ ৰাসত গৈছিলে নে কি গৈছিলে বোলে আমাৰ তাতে? অঁ, ৰাসত গৈছিলে, ৰাসত গৈছিলে। ৰাসত যাওঁতে হেৰি নিছিলে নেকি ন, আমাক তেল নিছিলে নেকি? অঁ নিছিলে, এক বটল না দুই বটল তেল নি দিছিলে, লোকেল তেল, লোকেল সৰিয়হ, ইয়াৰ খেতি কৰা মানে সৰিয়হৰ তেল আৰু। তো ভাল লাগিছে, কৰি থাকক, এনে যুৱ প্ৰজন্মবিলাকে আমাৰ খেতি বাতিৰ প্ৰতি আগ্ৰহী হওক, কিয়নো তেতিয়াহে আমি জাতি মাটি ভেটি পথাৰ আৰু বজাৰ দখল কৰিবলৈ পাৰিম। আমি এনে মুখত ক'লে নহ'ব যে আমি পথাৰ আৰু বজাৰ দখল কৰিম বুলি ক'লে নহ'ব, কিন্তু এনেধৰণৰ যুৱ প্ৰজন্মই ওলাই আহিব লাগিব। ময়োতো কথাহে কৈ আছোঁ, কিন্তু ময়ো এনেকুৱা নকৰোঁ ধৰি লওক, তথাপিও মই যুৱ প্ৰজন্মক অনুৰোধ কৰিম যাতে পৰি থকা মাটি বা নিজা মাটিখিনি যিখিনি আছে যাতে এনেধৰণৰ খেতি কৰি পেলাই অন্য কাৰণে নহ'লেও নিজৰ কাৰণে হ'ব। পাচলি পেলাব পাৰিছা জানো? পাইছা না, পাইছা, এইফালে আমাৰ নিবেও পেলাই আছে চব। এই কি গাত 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 কৰি দিছোঁ যে, আমিতো নাঙল দি পেলাইহে একদম লাইন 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 লগাওঁ, এই ভৰিয়ে মাৰি আছে নাঙল বোলে, চেচ ভৰিয়ে মাৰি আছে, ৰোল গৈ আছে ভৰিয়ে। আমাৰ নিবেদিতা, বাবু, এইফালে ভণ্টি, আমাৰ পিংকি, পিংকিয়ে ঘৰত এইবিলাক কাম লাৰি পোৱা নাই, আজি সি কি কাম কৰিবলৈ আহিছে ঘৰত? হ'লে আমাৰ সাধন, মই আৰু দাদা তিনিটাই মানে একদম চাহটো যোগাৰ দিব নোৱাৰে সময়ত, কিন্তু আজি কিমান কাম কৰি দেখুৱাইছে চাওঁ। আৰু এইখিনিতে কথা এটা ক'ব লাগিব, অকল জিতুল বুলি ক'লে নহ'ব, আমাৰ গোভা ৰাজ্যত, এই গোভা ৰাজ্যত যিমান মানে লোক আছে মানে গোটেই মানুহখিনিয়ে ক'ব লাগিব এনেকুৱা ধৰণৰ খেতি কৰে, সৰিয়হ খেতি কৰে, লাই, মালভোগ কলগছ, এই কল বাগান বহুত আছে, তামোল বাগান, গোটেই গোভা ৰাজ্য বুলি ক'ব লাগিব। কিয়নো অকল জিতুল বুলি ক'লে মোৰ ভুল হ'ব, জিতুলেও এনেধৰণৰ খেতি কৰি আছে হয়, কিন্তু ইয়াতে যিমানখিনি যুৱক আছে বা যিমান ঘৰ পৰিয়াল আছে গোভা ৰাজ্যত, তেওঁলোকে প্ৰতি ঘৰেই এনেধৰণৰ মাটি যাৰ আছে তেওঁলোকে এনেধৰণৰ খেতি কৰি মানে আগৰ পৰা আহি আছে আৰু। চলো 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 চলো। তো এতিয়া আমি পথাৰৰ পৰা আহিলোঁ, এতিয়া ঘৰলৈ যাওঁ, ইয়াৰ পাছত যাম। এতিয়া আমি মেঘালয় ৰিভৈ ডিষ্ট্ৰিক্টৰ আমজঙত গৈ আছোঁ, চবে গৈ আছোঁ এতিয়া। অয়া হয়া নিবে হা, দৌৰা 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 দৌৰা।